এইটো কবলগীয়া কি আছে আমাৰতো আমি অলপ আমোদো পাইছোঁ কাৰণ আমি আগৰ পৰা কৈ আহিছোঁ যে তেওঁলোকে কোনো প্ৰিন্সিপল কোনো নীতিৰ আধাৰত তেওঁলোক একত্ৰিত হোৱা নাই বিজেপি বিৰোধিতাৰ নামত তেওঁলোকে হাব বেংক ভেকুলি গোটেইবিলাক একেলগ হোৱাৰ এটা প্ৰচেষ্টা চলাইছিলে কিন্তু তেওঁলোকৰ ভিতৰত যিহেতু খুব গভীৰ মতানৈক্য তেওঁলোকৰ ভিতৰতে আছে আৰু কোনোবাই কাৰোবাক গ্ৰাস কৰাৰ মানসিকতা যিহেতু এখন অন্তৰ যুঁজ এখনো তেওঁৰ মালোকৰ লগত মাজত চলি আছে আৰু সেইটো এতিয়া প্ৰকট হৈছে আৰু ভাঙোন আহিছে আৰু এই ভাঙোনটো তেওঁলোকৰ ফাটটো ডাঙৰকৈ মেলিয়েহে যাব জাপ নাখায় চক এইটো দুৰ্ভাগ্যজনক এজন পিতৃয়ে তেখেতৰ পুত্ৰক প্ৰাৰ্থী হিচাপে আগবঢ়ায় পুত্ৰস্নেহক লৈ তেখেতে যি আগ্ৰাসী মনোভাৱ লৈছে আৰু যোৱা লোকসভা নিৰ্বাচনৰ পাছতেই আমি দেখা পাইছিলোঁ লোকসভা নিৰ্বাচনত তেওঁলোকে ধুবুৰী নগাঁও ইত্যাদিত জিকাৰ পাছতে বিশেষ এটা ৰাজনৈতিক দল বিশেষ এটা সম্প্ৰদায়ৰ পৰোচনাত কিছুমান তেওঁলোকে আগ্ৰাসী ভূমিকা লৈছিল আগ্ৰাসী মানে কাৰ্যকলাপ কৰিছিল ধৰ্ষণৰ দৰে কাৰ্যও সম্পাদিত কৰিবৰ কাৰণে মানে কৰাৰ কাৰণে কিছুমান মানুহ উৎসাহিত হৈছিল আৰু সেইটোৰেই প্ৰতিফলন সেই আগ্ৰাসী মনোভাৱটোৰেই প্ৰতিফলন ঘটিছে চামগুৰিত ই দুৰ্ভাগ্যজনক কিন্তু অসমৰ ৰাইজ তেওঁলোকে মাৰ বান্ধি একত্ৰিত হৈ চামগুৰিৰ ৰাইজে ইয়াৰ বিৰুদ্ধে থিয় দিছে থিয় দিব আৰু যুঁজ জয় কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ